অসমৰ বান সমস্যাক লৈ ৰাজ্যসভাত কি প্ৰশ্ন কৰিছে, কি সমাধান বিচাৰিছে, অসমৰ নিবনুৱা সমস্যাক লৈ কি সমাধান বিচাৰিছে, অসমৰ আচলতে খাতি খোৱা জনতা, খেতিয়কৰ হৈ অসমৰ প্ৰতিজন অটোৰিক্সা চালক, প্ৰতিজন আচলতে ব্যৱসায়ী, বজাৰত বহি থকা প্ৰতিজন কৰ্মচাৰী ব্যৱসায়ী, তেখেতসকলৰ বাবে কি দাবী উপস্থাপন কৰিছে ৰাজ্যসভাত, কেন্দ্ৰ চৰকাৰৰ পৰা কি সাহাৰ্য বিচাৰিছে, কি সুবিধা আদায় কৰি আনিছে, অনুৰোধ আৰু প্ৰত্যাহ্বান জনাইছোঁ যে তেখেতে আমাৰ সভাপতি মহোদয়ৰ কি কি অট্টালিকা আছে, তেখেতৰ কি কি সম্পত্তি আছে, এই সম্পত্তিৰ তালিকাখন যাতে তেখেতৰ ফালৰ পৰা ৰাজহুৱা কৰে। গতিকে কেৱল মুখ্যমন্ত্ৰীজনৰ পিছে পিছে এজন ৰাজ্যসভাৰ সাংসদ ঘূৰি ফুৰাটোৱে নিশ্চয় তেখেতৰ দায়িত্ব আৰু কৰ্তব্য নহয়। অখিল গগৈ এখন অসম, কাৰণ তেখেতৰ নিজৰ নামত বা পৰিয়ালৰ নামত যিবিলাক সম্পত্তি আছে গুৱাহাটীৰ মাজমজিয়া, তাৰ যিটো বৰ্তমানৰ বজাৰ মূল্য, সেই বজাৰ মূল্যতকৈ আমাৰ কাৰ্যালয়টোৰ মূল খৰচ খুব বেছি 10 গুণ বা 12 গুণ। এই কথাখিনিৰ জৰিয়তে বিজেপি দলৰ প্ৰতিজন কৰ্মকৰ্তা আৰু শীৰ্ষ নেতৃত্বক মই শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আচলতে তেখেতসকলে, বিশেষকৈ বিজেপিৰ শীৰ্ষ নেতৃত্বই দীৰ্ঘদিন ধৰি বানমুক্ত অসমৰ সপোনৰ কথাবোৰ কৈ আহিছে, আমি শুনিও আহিছোঁ। শেহতীয়াকৈ জে পি নড্ডা ডাঙৰীয়াই আহি পুনৰ বানমুক্ত অসমৰ কথা ক'লে, আমি পুনৰ শুনিলোঁ, দীৰ্ঘদিন ধৰি শুনিয়ে আছোঁ, বান নাহে, বান যায়, আৰু বিজেপি চৰকাৰ শাসনত অহাৰ পাছতো বানত মানুহে কাক বকাই আছে, মানুহৰ মৃত্যু হৈয়ে আছে, আমি দেখিয়ে আছোঁ, খেতি নষ্ট হৈছে, ঘৰ দুৱাৰ নষ্ট হৈছে, পথাৰ নষ্ট হৈছে, সকলো নষ্ট হৈ আছে, আৰু সমান্তৰালভাৱে বানমুক্ত অসমৰ কথাবোৰ চলি আছে, ব্ৰহ্মপুত্ৰৰ তলেৰে সুৰংগৰ নিৰ্মাণ কাৰ্যও চলি আছে চাগে, আমি গম নোপোৱাকৈ। আৰু এতিয়া শেহতীয়াকৈ জে পি নড্ডা ডাঙৰীয়াই আহি পুনৰ বানমুক্ত অসমৰ কথাটোক যে গুৰুত্ব দিছে, কথাটো পুনৰ দোহৰোৱাত আমাৰ ভাল লাগিছে, এইবাবেই ভাল লাগিছে যে তেখেতে বানমুক্ত অসমৰ সপোনৰ কথাটোৰ সমান্তৰালকৈ বিজেপিৰ প্ৰসাদ উপম অট্টালিকাটো আচলতে উদ্বোধন কৰিছে, যোনটো অট্টালিকা ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ নামত আবণ্টিত মাটিত গঠিত হৈছে বুলি আমি গম পাইছোঁ, নদী গৱেষণা কেন্দ্ৰৰ বাবে আবণ্টিত মাটিত বনোৱা হৈছে বুলি আমি গম পাইছোঁ। আৰু গতিকে মই ভাবোঁ এই অট্টালিকাটো নিৰ্মাণৰ জৰিয়তে বিজেপি চৰকাৰে প্ৰতিজন বানমুক অসমৰ সপোন দেখা, বানৰ কবলত পৰি ককবকাই থকা, বানত মৃত্যু হোৱা মানুহলৈ এক আচলতে পুৰস্কাৰ দিছে, এক শুভেচ্ছামূলক বাৰ্তা প্ৰেৰণ কৰিছে, এই অফিচটোৰ জৰিয়তে এক আশাৰ ৰেঙনি দেখাইছে, কিয়নো যি ঠাইত নদী গৱেষণা কেন্দ্ৰৰ বাবে, ৰিভাৰ ৰিচাৰ্চৰ বাবে ব্যৱহাৰ হ'বলগীয়া মাটিৰ, আবণ্টন দিবলগীয়া মাটি বুলি চিহ্নিত আছিল, তেনে এক মাটিতে অফিচটো নিৰ্মাণ কৰাটো নিশ্চয়কৈ প্ৰত্যেকজন বানপীড়িত অসমীয়াৰ বাবে সুখৰ খবৰ। গতিকে প্ৰত্যেকজন বানপীড়িত অসমীয়ালৈ শুভেচ্ছা, আৰু আমিও ইয়াৰ পৰা আশাৰ ৰেঙনি দেখা পাইছোঁ। দ্বিতীয়তে ধন্যবাদ জনাব বিচাৰিছোঁ বিজেপিৰ প্ৰত্যেকজন পুৰণা কৰ্মকৰ্তা, যি সময়ত অগপৰ চৰকাৰ আছিল, কংগ্ৰেছৰ শাসন আছিল, সেই সময়ছোৱাৰে পৰা যিসকলে খুব কষ্ট কৰি দলটোক এই পৰ্যায় পোৱাইছে, তেওঁলোকলৈ শুভেচ্ছা, তেওঁলোকলৈ ধন্যবাদ। তেওঁলোকে নিজৰ ঘৰৰ টিঙেৰে পানী পৰিলেও, বৰষুণৰ পানী পৰিলেও দলৰ হৈ কাম কৰা আমি দেখিছোঁ। তেওঁলোকে কোনো নথকা অৱস্থাতো বিজেপিৰ, যিটো সময়ত বিজেপিৰ ইলেকশ্যনৰ আচলতে বুথবোৰৰ ফ্ৰণ্টত অফিচটোত ৰখিবলৈ কোনো মানুহ নহয়, 2-3 জন মানুহে বেঞ্চ এখন পাৰি বহি থকা দিনৰ পৰা কষ্ট কৰি থকা, য'ত তেওঁলোকৰ সহায় সহযোগ কৰিবলৈ, চাহ একাপ যোগান ধৰিবলৈ মানুহ নাথাকে, তেনে অৱস্থাৰ পৰা সকলো ত্যাগ কৰি দলৰ কাৰণে কাম কৰা মানুহবোৰক আমি সৰুৰে পৰা দেখিছোঁ। তেওঁলোকৰ ত্যাগ আৰু কষ্টৰ ফলতে আজিৰ দিনটোত বিজেপিলৈ অহা, কংগ্ৰেছৰ শাসনত থকাৰ সময়তো, শাসনত থকা, ক্ষমতাত থাকি দপদপাই থকা মানুহবোৰ আজি বিজেপিলৈ আহি তেওঁলোকেও সেই ক্ষমতাৰ আচলতে সোৱাদ পুনৰ লৈ থাকিবলৈ সুবিধা পাইছে। বিজেপিৰ পুৰণা ত্যাগ কৰা কৰ্মচাৰীসকলৰ কষ্টৰ ফল আজি কংগ্ৰেছৰ পৰা অহা মানুহখিনিয়ে খাই আছে, লৈ আছে, সুবিধা লোপ পাই আছে। গতিকে পুৰণা কষ্ট কৰা মানুহখিনিয়ে দলটোক, আৰু কংগ্ৰেছৰ পৰা আহি নতুনভাৱে দলটোত স্থান পোৱা মানুহখিনিক ইমান সুবিধা দিছে, তেওঁলোকৰ কষ্টৰ ফলেইতো পাইছে এখেতসকলে, গতিকে তেওঁলোকলৈ শুভেচ্ছা। শেহতীয়াকৈ পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়াই কিছু কথা কৈছে, তাৰ আগতো আমি দেখিছোঁ যে বিজেপিৰ
সাত বছৰ নোহোৱা, মাত্ৰ সাত বছৰ নোহোৱা এই শাসনকালত, ছয় বছৰ পাৰ হৈ গৈছে এই শাসনকালত, বিজেপি দলটোৱে দুপদ দুপে উন্নতি কৰিছে। ইমান বেছি উন্নতি কেনেদৰে কৰিছে আমি বুজিবতো নাই পৰা, কিন্তু উন্নতিবোৰ দেখি আমাৰ ভালেই লাগিছে। দিয়কচোন, অসমত যোৱা যি বিজেপিৰ বৈশিষ্ঠত 8 অক্টোবৰ 2022 তাৰিখে ৰাজ্যিক কাৰ্যালয়টো স্থাপন হ'ল। এইটোৰ আগতো 6 মাইলত RSSৰ গৱেষণা কেন্দ্ৰ স্থাপন হৈছিলে। তাৰ আগত 29 আগষ্ট 2022 তাৰিখে নৰ্থ ইষ্টত বিজেপিৰ হেডকোৱাৰ্টাৰ উজান বজাৰত স্থাপন কৰা হৈছিল। জেপি নড্ডা ডাঙৰীয়াই আহি আচলতে উদ্বোধন কৰিছিল। তাৰ আগত 2 এপ্ৰিল 2022 VIP ৰ'ডত RSSৰ সুদৰ্শনালয় নামৰ যিটো 5-star সদৃশ অফিচ সেইটো স্থাপন কৰা আমি দেখিলোঁ। গতিকে শেহতীয়াকৈ 4টাকৈ বিজেপিৰ প্ৰসাদোপম অট্টালিকা বা RSSৰ প্ৰসাদোপম কাৰ্যালয় বিজেপি বা RSSৰ গঠন হৈছে, স্থাপিত হৈছে অসমত। আৰু শেহতীয়াকৈ স্থাপন হোৱা এই বিজেপিৰ অট্টালিকাটোত 1,00,000 স্কোৱাৰ ফিট এলেকাৰ বুলি আমাক ইতিমধ্যে জনাইছে পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াই। আৰু আমি জানিবলৈ পাইছোঁ ইয়াত 4 বলেৰো আছে, 8 স্কৰ্পিঅ' আছে। ফাংচনৰ খৰচ কিমান হ'ব পাৰে আমি এপ্ৰক্সিমেট এটা অনুমানটো কৰিব পৰা হৈছোঁৱেই। 4,80,00,000 মাটিৰ প্ৰিমিয়াম দিছে বুলিও আমি জানিবলৈ পাইছোঁ। গতিকে নিশ্চয়কৈ এইটো এটা মিৰাকল, কাৰণ যিটো সময়ত বিজেপি চৰকাৰে নিজেই ঘোষণা কৰিছে যে কোনো ৰাইজৰ দল সংগঠনে দান বৰঙণি লৈ একো কাম কৰিব নোৱাৰে। ৰাইজৰ পৰা দান বৰঙণি লোৱাটো নিষিদ্ধ ঘোষণা কৰা হৈছে, বন্ধ কৰি দিয়া হৈছে। তেনে সময়তে বিজেপি চৰকাৰে বিজেপি দলে ইমানখিনি কাম কিদৰে কৰিব পাৰিছে এয়া আচলতে সঁচাকৈ এক আশ্চৰ্যৰ বিষয়। পবিত্ৰ মাৰ্ঘেৰিটাই ডাঙৰীয়াই জানিবলৈ দিছে যে 40খন সাংগঠনিক জিলাৰ 19খনত স্থায়ী কাৰ্যালয় ইতিমধ্যে গঠন হৈ গ'ল, 2খনত নিৰ্মাণ কাৰ্য চলি আছে। 8 তাৰিখে 9খন জিলাত কাৰ্যালয়ৰ বাবে আধাৰশিলা স্থাপন হৈছে। মাটিৰ আবণ্টন হ'ল 3খনৰ, কাম চলি আছে 7টা কাৰ্যালয়ৰ। গতিকে খুব কম সময়ৰ ভিতৰতে 33খন জিলাত স্থায়ী কাৰ্যালয় নিৰ্মাণ সম্পূৰ্ণ হ'ব। সাংগঠনিক মণ্ডল 82টাত সম্পূৰ্ণ সুন্দৰ কাৰ্যালয় আছে বুলি তেখেতে কৈছে। তাৰে 103টাত আধাৰশিলা স্থাপন কৰা হ'ব। 185টাৰ নিৰ্মাণ কাৰ্য কেইদিনমানতে সম্পূৰ্ণ হ'ব বুলি কৈছে। গতিকে শুভেচ্ছা নজনাই বেলেগটো উপায় নাই, শুভেচ্ছা জনাবই লাগিব, কাৰণ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াই এই কথাখিনি খুব গৌৰৱেৰে উৎফুল্লিত হৈ জনাইছে। যিটো সময়ত ৰাইজৰ হাহাকাৰ অৱস্থা, যিটো সময়ত ৰাইজে দুবেলা দুসাজ খাবলৈ হাহাকাৰ কৰিব লগা হৈছে, যিটো সময়ত অসমৰ নিবনুৱা সমস্যা ভাৰতৰ ভিতৰত আটাইতকৈ বেছি হাৰত আছে, আচলতে যিটো সময়ত NCRBৰ ডাটাই প্ৰমাণ কৰিছে যে অসমৰ ভিতৰত আৰ্থিক হতাশাগ্ৰস্ততাৰ বাবে আত্মহত্যা কৰা মানুহৰ সংখ্যা অতি বেছি, NCRB 2021-2020 3,243 মানুহে আত্মহত্যা কৰিছিল আৰ্থিক হতাশাগ্ৰস্ততাৰ বাবে। 21-3,302 আত্মহত্যাৰ কথা অসম পুলিচৰ ৰিপৰ্টতে প্ৰকাশ পাইছে। গতিকে নিবনুৱাৰ হাৰৰ কথা ক'লোৱেই, গতিকে কৰোণাৰ প্ৰভাৱ, লকডাউনৰ প্ৰভাৱ, নিবনুৱা সমস্যা, আৰ্থিক দুৰৱস্থা, মূল্যবৃদ্ধি, এইবোৰৰ বাবে প্ৰতিদিনে 9-10 মানুহে আত্মহত্যা কৰে অসমত বুলি NCRB ডাটাই কৈছে। এনে সময়ত বিজেপিৰ ইমান দুপদ দুপে উন্নতি হোৱাটো নিশ্চয়কৈ প্ৰত্যেকজন অসমবাসীৰ বাবে, প্ৰত্যেকজন বিজেপিৰ কাৰ্যকৰ্তাৰ বাবে সুখৰ খবৰ। গতিকে কাৰ্যকৰ্তাসকললৈ শুভেচ্ছা। ইলেক্ট্ৰিচিটিৰ বিলবোৰ তেওঁলোকৰো বাঢ়িছে, আমাৰো বাঢ়িছে। পেট্ৰল ডিজেলৰ খৰচ তেওঁলোকৰো বাঢ়িছে, আমাৰো বাঢ়িছে। বজাৰ সমাৰ কৰোঁতে আগতকৈ বেছি ধন তেওঁলোকেও দিব লগা হৈছে, আমিও দিব লগা হৈছে। প্ৰত্যেকৰ ঘৰতে চাকৰিটো নাই, তেওঁলোকৰো নাই, আমাৰো নাই। দলৰ বুলি কিবাকিবি তেওঁলোকে বেছি সুবিধা পালেও নিশ্চয়কৈ যিদৰে প্ৰসাদোপম অট্টালিকাবোৰ গঠন হৈছে সেই অফিচবোৰত সোমাই তেওঁলোকৰো অনুভৱ হৈছে যে তেওঁলোকৰ ঘৰত যিবোৰ সুবিধা থাকিব লাগে সেই সুবিধাবোৰ তেওঁলোকে নাই। উপাৰ্জন কৰি দুবেলা দুসাজ খাবলৈ, অৰ্জন কৰিবলৈ তেওঁলোকৰ আগতকৈ বেছি কষ্ট হৈছে বিজেপিৰ দিনত। এই উপলব্ধিবোৰ আমি ভাবোঁ বিজেপিৰ কৰ্মকৰ্তাসকলেও কৰিছে আৰু সাধাৰণ ৰাইজেও কৰিছে। গতিকে এনে এক সময়ত তেওঁলোকৰ ঘৰত টিঙেৰে পানী পৰিলেও বিজেপিৰ 5-star সদৃশ অফিচ বনিছে, অট্টালিকা বনিছে, এয়া নিশ্চয়কৈ পুৰণা বিজেপিৰ কৰ্ম আৰু ত্যাগৰ ফল।
যি ফল আজি কংগ্ৰেছৰ পৰা অহা কংগ্ৰেছীসকলে পাইছে। পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়াক দুটামান কথা বিশেষভাৱে ক'বলগীয়া। তেখেতে কৈছে যে আমাৰ ৰাইজৰ দলৰ সভাপতিৰ ধেই মাটি সম্পত্তি আছে বুলি তেখেতে কৈছে। বিজেপি কংগ্ৰেছৰ কথাটো কৈছে, সমান্তৰালভাৱে কৈছে যে অখিল গগৈদেৱৰ ব্যক্তিগত সম্পত্তি আছে, অট্টালিকা আছে গুৱাহাটীৰ মাজমজিয়াত, আৰু যিমান সম্পত্তি বা অট্টালিকা আছে তাৰ বজাৰ মূল্যতকৈ বিজেপিৰ অফিচটোৰ বজাৰ মূল্য 10-12 গুণহে বেছি। খুব ভাল লাগিল জানি, কথাটো জনোৱাৰ বাবে আমি ধন্যবাদ জনাইছোঁ পবিত্ৰ মাৰ্ঘেৰিতা দেৱক। আৰু তেখেতক অনুৰোধ আৰু প্ৰত্যাহ্বান জনাইছোঁ যে তেখেতে আমাৰ সভাপতি মহোদয়ৰ কি কি অট্টালিকা আছে, তেখেতৰ কি কি সম্পত্তি আছে, এই সম্পত্তিৰ তালিকাখন যাতে তেখেতৰ ফালৰ পৰা ৰাজহুৱা কৰে। তেখেতসকলৰ হাতত ED আছে, CBI আছে, ইমান ডাঙৰ ডাঙৰ সংস্থাবোৰ তেখেতসকলৰ হাতত আছে, তেখেতসকলৰ হাতত পুলিচ প্ৰশাসন আৰক্ষী সকলো আছে। গতিকে অখিল গগৈ ডাঙৰীয়াৰ ওপৰত এনকোৱাৰি কৰক, যদি অবৈধভাৱে ক্ৰয় কৰিছে তেখেতক জেললৈ লৈ যাওক, এয়া আমাৰ দাবী আচলতে। যদি তেখেতৰ কিবা মাটি সম্পত্তি আছে যিখিনি আমি জনা নাই, পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়াই তথ্য আৰু প্ৰমাণ সহকাৰে আমাক জনাই দিয়ক, সেই মেছেজবোৰ আমিও ৰাইজৰ মাজলৈ লৈ যাম আমাৰ দলৰ সভাপতিৰ কি কি আছে। আৰু শেষত পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়াক দেশৰ এজন দায়িত্বশীল নাগৰিক হিচাপে মই ব্যক্তিগতভাৱে দুটামান কথা কোৱা প্ৰয়োজন বুলি ভাবিছোঁ। তেখেত ৰাজ্যসভাৰ এজন সাংসদ, হয়তো তেখেতে পাহৰি যায় চাগে কথাটো, মুখ্যমন্ত্ৰীৰ তেখেত ৰাজনৈতিক সচিবৰ ওপৰত তেখেত ৰাজ্যসভাৰ সাংসদ বুলি আমি ভাবোঁ। গতিকে কেৱল মুখ্যমন্ত্ৰীজনৰ পিছে পিছে এজন ৰাজ্যসভাৰ সাংসদ ঘূৰি ফুৰাটোৱেই নিশ্চয় তেখেতৰ দায়িত্ব আৰু কৰ্তব্য নহয়। এজন ৰাজ্যসভাৰ সাংসদ যেতিয়া কেৱল মুখ্যমন্ত্ৰীজনৰ পিছে পিছে ঘূৰি ফুৰে, লগোৱা লিখছেও ঘূৰি ফুৰা দি, তেতিয়া দেখি আমাৰ বেয়া লাগে। আমি বিগত সময়ছোৱাত পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়াই অসমৰ সমস্যাবোৰ ৰাজ্যসভাৰ মজিয়াত কিদৰে উপস্থাপন কৰিছে, এয়া আমি জানিবলৈ বিচাৰিছোঁ। কাৰণ সামাজিক মাধ্যম বা সংবাদ মাধ্যমত তেনে কোনো ভিডিঅ' বা তেনে কোনো তথ্য আমি বিশেষকৈ এতিয়ালৈকে দেখি পোৱা নাই। গতিকে তেখেত বিজেপিৰ মুখপাত্ৰ, তেখেতে গৌৰৱেৰে বিজেপিৰ কথাবোৰ ৰাইজৰ মাজলৈ লৈ গৈছে, সেয়া ঠিকে আছে। ৰাজ্যসভাৰ সাংসদৰ দায়িত্বটো কোনে পালন কৰিব? তেখেতে যদি কেৱল নিজৰ ব্যক্তিগত ৰাজনৈতিক মুনাফা আদায়ৰ স্বাৰ্থত মুখ্যমন্ত্ৰীজনৰ পিছে পিছে ঘূৰি থাকে, তেতিয়াহ'লে ৰাজ্যসভাত তেখেতক দলে যিটো দায়িত্ব অৰ্পণ কৰিছে যে অসমৰ সমস্যাবোৰ উপস্থাপন কৰা, সেই দায়িত্বটো পালন কোনে কৰিব, সেইটো আমি জানিবলৈ বিচাৰিছোঁ। তেখেতে অসমৰ বান সমস্যাক লৈ ৰাজ্যসভাত কি প্ৰশ্ন কৰিছে, কি সমাধান বিচাৰিছে, অসমৰ নিবনুৱা সমস্যাক লৈ কি সমাধান বিচাৰিছে, অসমৰ আচলতে খাটি খোৱা জনতা, খেতিয়কৰ হৈ অসমৰ প্ৰতিজন অট' ৰিক্সা চালক, প্ৰতিজন আচলতে ব্যৱসায়ী, বজাৰত বহি থকা প্ৰতিজন কৰ্মচাৰী ব্যৱসায়ী, তেখেতসকলৰ বাবে কি দাবী উপস্থাপন কৰিছে ৰাজ্যসভাত, কেন্দ্ৰ চৰকাৰৰ পৰা কি সাহাৰ্য বিচাৰিছে, কি সুবিধা আদায় কৰি আনিছে, এই কথাখিনিও মই ভাবোঁ তেখেতে ৰাজ্যসভাৰ এজন দায়িত্বশীল সাংসদ হিচাপে অসমৰ ৰাইজৰ মাজলৈ লৈ যাবলৈ সক্ষম হ'ব। আৰু বিগত সময়ত অসমৰ সমস্যাবোৰ পবিত্ৰ মাৰ্ঘেৰিতাই কি কি উপস্থাপন কৰিলে, এয়া আমি দেখা পাম। বিগত সময়ত কি কি কৰিলে এয়া আমি অন্ততঃ তথ্য আৰু প্ৰমাণ সহকাৰে আমাৰ মাজলৈ বিজেপিৰ কৰ্মকৰ্তাসকলে আৰু তেখেতে নিজেও উলিয়াই আনি দেখুৱাব বুলি আমি আশা কৰিছোঁ। গতিকে অনাগত দিনতো এজন ৰাজ্যসভাৰ সাংসদ যে মুখ্যমন্ত্ৰীৰ পিছে পিছে ঘূৰি ফুৰাটোৱে তেখেতৰ কৰ্তব্য নহয়, এই কথাটো মনত ৰাখি তেখেতে নিজৰ ৰাজ্যসভাৰ সাংসদ হিচাপে নিজৰ মান মৰ্যাদা অক্ষুণ্ণ ৰাখি ৰাইজৰ হকে প্ৰয়োজনৰ স্বাৰ্থত কেন্দ্ৰ চৰকাৰৰ আগত মাত মাতিবলৈও সাহস কৰিব বুলি আমি আশা কৰিলোঁ। ধন্যবাদ।